জনমাৰ শুভ লগী সংগীবিহীন উদাসীন ক্লান্ত পথি এই বিশাল পৃথিৱী গানৰ আকৌ এটা কাহিনী আছে তাৰমানে মই যেতিয়া স্কুলত পঢ়ি আছিলোঁ ক্লাছ নাইনত পঢ়ি থাকোঁতে নহয় এইটত পঢ়ি থাকোঁতে মই আমি যে গান শিকিব গৈছিলোঁ সেইখিনি সময়ত মোৰ লগৰবিলাকে ক'লে মই তেতিয়াৰ পৰা খুব মানে গান লিখোঁ ভাল নহ'লেও আৰু তেনেকৈ লিখি থাকোঁ তেতিয়া মই এটা বেংগলী চুক্তাৰা বুলি মেগাজিনত মেঘদূতৰ কথা পাই পেলাই মেঘদূতৰ ষ্টৰীটোৰ ওপৰত মই এটা গান লিখিছিলোঁ সেইটো গানৰ সুৰটো এইটো গানৰ সুৰ মানে সেইটো গানৰ সুৰ আছিলে আৰু এনেকুৱা উদাসী সন্ধ্যাৰে বৰষা খনত নিৰ্বাসিত মহাজক্ষ বুকুড়ে বতরা ও মেঘদূত দূত লই যা লই যা লই যা তেতিয়া যেতিয়া দূৰণি ৰং কৰিছিলে তেতিয়া জনছ মহলীয়াই ক'লে অজিত দা এই গানটো লাগে তেতিয়া ক'লে তোমাৰ এইটো গান তাৰ লগত মানে হেৰি ৰজিতা নাখাব নহয় এই তেতিয়া ক'লে নাজানো আৰু আপুনি মুঠতে এইটো সুৰত মোক গান লাগে তেতিয়া মই অঁ তেতিয়া মই সেইটো সুৰত গান এই মই আজি সংগীতবিহীন লিখি দিলোঁ আৰু মোৰ সেইটো জীৱনৰ প্ৰথম সুৰৰ ওপৰত লিখা গীত

মানে আপোনালোকৰ সেইটো ৰাখিছে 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 তেজপুৰলৈ অহা যোৱা কৰি থাকে কেতিয়াবা আগতে মোৰ ল'ৰা এতিয়া ট্ৰেন্সফাৰ হ'ল এইচ ডি এফিছে হেৰি লৈ কান্দি ভেলী মুম্বাই এতিয়া সেইকাৰণে যোৱাটো মানে অকণমান কমি গৈছে সি মোক বাছ ষ্টেণ্ডত থৈ আহে মই যাওঁ আৰু আমাৰ ঘৰৰ পাছফালেই বাছ ষ্টেণ্ড তেনেকৈ মানে চাৰ্টাৰ্ড বাছখনত অহা যোৱা কৰোঁ সেইবিলাক কমি গৈছে এতিয়া কেতিয়াবা যাওঁ আৰু আৰু বাকী হেৰিত এই এতিয়া ইয়াতে এইটো গুৱাহাটীতে থাকে বেছিকৈ আৰু গুৱাহাটী গুৱাহাটীতে থাকোঁ আৰু তেনেকৈ ধৰক আৰু সংগীত নিজা লেখা মেলাটো কৰি আছে আমাৰ আনৰ লেখাটো সুৰ দি পেলাই ৰেকৰ্ড কৰা হৈছে তেওঁলোকে খৰচ পাতি দিয়ে আৰু তেনেকৈ আৰু বাইদেউ কিবা এই ক্ষেত্ৰত আপোনাৰ মুখ্য বলগা আছে নেকি আপোনাৰ নিজৰ কথা যে মই এটা কব বিচাৰো তেনে কিবা কৈ গৈ গছনে কি আপোনাৰ খুদা কথা যে মই এটা মনৰ থকা কথা প্ৰমত্তী মিহিলা তকে তকে মই হে মিউজিকৰ মাজত থাকিবলৈকে ম ভাল পাও আৰু আগতৰ তোমাৰ তাত কিমান খিনি এইটো মই তেনেকে ইমান গোৱা নাই মই ফুল কৰিটো ৰেকৰ্ড কৰিছো নাৱৰ ভৰসা নাইৰে মায়ে মা আৰু বিষ্ণু ভাই গোৱা সেইটো গাওঁ মাজে মাজে মানে বিষ্ণু ৰাভা দিৱসত আৰু তেনেকৈ গাওঁ আৰু এটা কথা সুধিব মানে গাওকচোন আমাৰ খুব এটা ঠিক আছে গাওঁ বাৰু খুব এটা গাই থকা নহয় তাৰমানে এইটো কুৰুৱা বতাহে অ কবলিলে কুৰুৱতাহে অ জোৰকৈ বলিলে অ চিঞৰি মাতিলে ঔষা ঔষা ওষা অ কুৰুৱাবতাহে অ বঢ়িয়া আপুনি ধৰক ইমান কৰিলে সংগীতৰ ক্ষেত্ৰত আপুনি বিভিন্ন ক্ষেত্ৰত বঁটা বাহন পাইছে ক'ত কেনেকৈ পালে আপুনি আৰু কিবা বা ৰাষ্ট্ৰীয় ৰাজ্যিক পৰ্যায়ত তেনেকৈ নাই পোৱা মই এনেই প্ৰাকচিনী এৱাৰ্ডত দিছে মানে চিনেমাৰ লগত জড়িত লিখিয়েই হওক বা গায়েই হওক সেইটো আৰু বিভিন্ন সংগঠন শব্দ সুৰ এনেকৈ আৰু ৰিচেণ্টলি মোক দিলে হেৰি কলাগুৰু বিষ্ণু ৰভা স্মৃতি ন্যাসৰ পৰা সুৰনন্দিনী উপাধিৰ সৈতে মোক জনালে আৰু প্ৰতিবিম্ব লাইভ বুলি এটা চেনেল তেওঁলোকে সুৰৰ দেউলৰ বঁটা মই সেই দুটা বঁটা পাই খুব সুখী ভাল লাগিছে কাৰণ সৰুৰে পৰা লাগি আছোঁ সেইটোত মোৰ স্বামীয়েও ইমানখিনি বহুত মানুহৰ এনেকুৱা থাকে আমি ইমান কৰিলোঁ ইমান মানুহে আমাক বা চৰকাৰ ধৰণৰ আমাক একো নিদিলে নকৰিলে আমাৰ প্ৰতি নাচালে এনেধৰণৰ আপোনাৰ আপোনাৰ আফচ আছে নেকি তেনেকুৱা নাই কাৰণ মইতো শিল্পী পেঞ্চনটো পাইছোঁ টু থাউজেণ্ড ছিক্সতে পোৱা এতিয়ালৈ পাই আছো আৰু মই আচলতে বেছি মানুহে খুব বেছি যদি আশা কৰে সেই তেতিয়া আশা ভংগ হ'লে একো আশা নকৰোঁ মানে আগবাঢ়ি গৈ থাকোঁ গান ভাল লাগে গান লিখি ভাল লাগে সুৰ কৰি ভাল লাগে সুন্দৰকৈ গান এটা হ'লে ভাল লাগে সেইখিনি কৰিব পালেই হৈ যায় গুৱাহাটীত চব আমাৰ আৰ্টিষ্টখিনি গুৱাহাটীত থাকে গুৱাহাটীত সাংস্কৃতিক পৰিৱেশ এটা আছে কিন্তু আচল মানে সংস্কৃতিৰ ৰাজধানী

বহুতে যায় ঠিক আছে বাইদেউ আপনি আমার মাজলে আহিলে আজি দুটা কথা পাতিলু আপনার কথা শুনিল গান ভাল শুনিল আপনি আমার যে করলে আর আমার অনুষ্ঠানটোৰ নাম আপনি আপনার মই আহতে কে অমৃত সন্ধান আপনার যে অমৃত রাইজলে বিলালে সেই অমৃতৰ আমি সন্ধানত ঘুরি আর রাইজও আপনার নিশ্চয় মরম চেহে দিছে গতি আপনার সুদীর্ঘ জীবনের কামনা করেছো আর শ্ৰোতা আদৰ্শক মণ্ডলী আমি এইখিনিতে আমাৰ অনুষ্ঠানৰ সামৰণি পেলাইছোঁ আৰু চাই থাকিব আপোনালোকে অমৃত সন্ধান নমস্কাৰ